Beharbari Outpost সহযোগ কৰিছে Viewers Wow for Women of Wisdom কলৈ যোৱা পানী দিং ছাৰ ক'ত গছৰ পলিবোৰত বাৰু হ'ব এই বাল্টিং পানীও ফুল কৰি লৈ আহা তাৰপিছত গাটো ধুই দিয়া ফ্ৰেছ লাগিব বা কম দিলাই ছাৰ অ মুকু দাদা এইখন মানে অসম এই ঘৰবিলাক কি এইবিলাক হৈছে পলিটিকেল পাৰ্টি পলিটিকেল পাৰ্টিবিলাকৰ চিত্ৰ ঘৰ কিয় হ'ল এইবিলাক হৈছে এইবিলাক পাৰ্টিবিলাকৰ অফিচ হেই পাৰ্টিবিলাকৰ অফিচ দিয়াতকৈ চিম্বলহে দিব লাগিছিল নাই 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 মই প্ৰিন্সিপাল মানি চলা মানুহ মই ডাইৰেক্ট চিম্বল নিদিম নহয় অ'কে বুজিলোঁ কিন্তু আপোনাৰ অংকটো ক'ত অংক এতিয়া কৰিমহে মই চাই থাকা হা জানো হা হা সব ঠিক হে হা থানা ভী বহুত সহি চল ৰা হে তোমাৰা কেছা হে আচ্ছা হা ও আজ ক্যা হোৱা পতা হে হামাৰে জো এছ আই স্যার হে না হা ভূমি অংকটো ভুল হৈছে নেকি নাই হোৱা মানে কথাটো হল পাৱাৰত থকা পাৰ্টিৰ হাতত কোনো ইছ্যু নাই কিন্তু বিৰোধী দলৰ হাতত আকৌ ইছ্যু ইছ্যু আৰু তেন্তে চিম্পল বিৰোধী দলে জিকিব নোৱাৰিব অকল টেবুল চাগেশ্যন আৰু টেষ্ট পেপাৰ তাকিৰেই নহ'ব নহয় এইবিলাক পঢ়িলেহে মেট্ৰিকৰ ৰিজাল্ট ভাল কৰিব পাৰি তাৰ মানে বিৰোধী দলবোৰে ইছ্যুবোৰ কামত লগাব নোৱাৰিলে আৰে বিৰোধী দলৰ অফিচ আৰু আমাৰ মোহনৰ দোকান এতিয়া তুমি নেক্সট অংকটো চোৱা এই আজিলে হ'ব ন ন চাব লাগিব অঁ মুকু দাদা মোৰ গা ধুব আছে দেৰি হৈছে আপুনি অংক কৰক গা ধোৱা ভাত খোৱা এইবিলাকে লাইফটো নহয়ও নে অংকটো মেইন বস্তু বুজি পালেহে কিবা এই আমি মুখত হাত দিয়া কাৰণেহে বমি হোৱা বুলি ভাবিছিলো বমি যেনিবা হলে তুমি কিবা পেটত হাতটো দি পেলাই কেমাহ বুলি সুধিব লাগে নে আমি মানে বমি হলে পেটত বাচ্চা থাকাই বুজো ছাৰে যদি কেতিয়াবা বমি কৰে তেনেহলে মানে ছাৰৰ পেটত বাচ্চা আছে নহয় মানে নহয় মানে তোৰ আমাৰ কি জানা এ কিনো নহয় মানে অ তুমি যেনেকেহে কৈছা এই ছাৰে মানে কেতিয়াও বমি কৰিবই নোৱাৰিব আৰু ছাৰে বমি কৰিলে তুমি ধৰি ল'বা ছাৰৰ মানে পেটত বাচ্চা আছে এই মৰ্তিজনী এজনী হেৰ ছাৰৰ কথাই কৈ আছো এই তুমি কল্পনা কৰাচোন দেই তোৰ বোলে নমহীয়া পেটটো লৈ ছাৰ বোলে থানালৈ ডিউটি কৰিবলৈ আহিছে খোজটো বোলে আৰু এনেকেহে সব
মান ইজ্জত সব শেষ করে দিছে ইয়ার পর ট্রান্সফার কেন নহয় মোর আচ্ছা কাকো কব না লাগে এখন হল অসম দেশ আর এইবিলাক এইবিলাক হচ্ছে পলিটিক্যাল পার্টি ওরি অসমখন দেশ নয় হে অসমখন এখন রাজ্য জানো আর সকলে জানেও এনে আর দেখ বলে কল অল্প মজবুত মজবুত লাগে আর আচ্ছা হরি ভকত এইবিলাক আঁকি বাকিনো তুমি কি অঙ্ক ডাল করিছা ইলেকশনের অঙ্ক মোর অঙ্ক মতে উলিয়াই দিছো এবার কোনটো পার্টি শেষ হারি মারিব বারু আপনার অঙ্ক মতে আমার পার্টি রিজাল্ট কেনেকুয়া হব কখন আচ্ছা তুমি কোনটো পার্টি বারু তুমি চাইছে বুলি কব নোৱাৰিলা আমি কিমান বাৰ সার সার বুলি কৈ আছো মুখৰ ভিতৰতে কৈ থাকিলে কত শুনিম কোৱাচোন মোৰ নিজৰ সাউণ্ড বক্সৰ ভলিউম বেছি আৰু বেলেগৰ ভলিউম বেছি হলেহে শুনো এতিয়া সাউণ্ড বক্স গুলি মাৰা সাৰে কি কৰে কোনো ঠিক নাই এই হেই ক্ষমা এটা খুজি আহোঁ ৰবা হে পাগলছা নেকি সাৰে বা কি মুডত আছে শেষ মই সুস্মিতা অ কোমল শুনচোন তই তোৰ ভাইলগৰ ভাই মোৰ মাইনাকীজনী শপত দি কৈছো তোৰ মোবাইলতে ফটো একপি ছাৰ তুলি আনচোন মোৰ মুডটো কেনেকুৱা হৈ আছে ছাৰ সেইবিলাক কাম মই কৰিব নোৱাৰো দেই অ শুনচোন কমল অ দেখিছা মাইনাৰ শপত দিওঁতে কামটো কৰিব নোৱাৰিলে হবিছৰ লেংগু ৰে এতিয়া হয় দিয়া তুমিহে চব কথা বুজি পোৱা মাইকী মানুহে চব কথা মাইকী মানুহৰ বুজি পায় বৰাকৰ পানীৰ শপত দি কৈছো তুমিয়ে ফটো একপি তুলি আনি দিয়াচোন আমি ফটো তুলি বা লৈছিলো কিন্তু ছাৰে যিটো চাউনি দিলে আৰু তুমি সেইটোহে কৰিলাগে মানে সামান্য ছাৰৰ ফটো এখন তুলিব নোৱাৰা জংঘললৈ গৈ সন্ত্ৰাসবাদীৰ কি ফটো তুলিবা জংঘলত আমি এনেও নাযাওঁ আমাৰ এইবিলাক ভয় লাগে চিচি পুলিচে সন্ত্ৰাসবাদীলে ভয় কৰোঁ বুলি ক'লে বৰ লাজৰ কথা দেই আমাৰ বেছিভাগ শুনিলে একে গালিহে পাৰিব আমি সন্ত্ৰাসবাদীক বেংগেও ভয় নকৰোঁ আমাৰ হওঁ জংঘলত থকা জোকবিলাকক ভয় লাগে এইবিলাক জোক চোক বাদ দিয়াচোন এই মোৰ লগত চাৰটালৈ যাওঁ বোলাচোন তুমি মোক সহযোগ কৰিবা সহযোগ অঁ ছাৰ অহ কৃষ্ণ কৃষ্ণ কি হল মাতি আছো শুনাই নাই যে অতৰা ছাৰ কি হলে দুইজনীয়ে ডিঙিত গামোচা লৈ আহিছা যে পাগল কৰি মাৰিছে মোক কেতিয়া যে ট্ৰেন্সফাৰডাল হয় নহয় এতিয়া মোৰ অংকটো বুজি পালা হৰা কেতিয়াৰ পৰা পলিটিক্সৰ অংক কৰিব পৰা হলা হে এইটো মোৰ খুব্ত প্ৰতিভা আগত আচলতে আগতে এইটো মোৰ সাৰ পোৱা নাছিল সাৰ পাই গৈছে মোৰ হয় নেকি হৰি আপোনাৰ অংক মতে আমাৰ দলৰ গোটেইকেইজন কেন্দ্ৰত মানে হাৰিব 100% খাটাং হয় নেকি অ মোৰ কিটো ভুল ন তুমি শৰ মাৰি দিলা যে ই অংকৰ মস্ত আছে হেৰি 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 কি কৰ কি কৰ ৰ কত পলা অ হে ৰ কি হৈছে কত পলাইছ তই ও হোল হে ভগৱান কি হ'ব এতিয়া যতীন বৰা অকল এজনৰ নামহে থাকিব পাৰে নেকি অ ৰাইট ৰাইট মিছ ইউনিভাৰ্ছৰ নামো সুস্মিতা সেন আমাৰ নামো সুস্মিতা সেন
এতিয়া বুঝি পালে তো এতিয়া সেই পোয়ালিটুক উলিয়াই দিয়ক আজি তাক মই রাম পিটন দিম এই রব ঐ এখন তোর দেউতারে বনাই থা থানা হ্যাঁ কি কাম কর তো যতীন বৰাক আমি আৰু চিনি নাপাওঁ উত্তৰ কালৰ পৰা ৰত্নাকৰলৈকে গোটেইকেইখন চিনেমাই চাইছো ৰত্নাকৰ দেখোন ৰিলিজেই হোৱা নাই এই এডভাৰটাইজবিলাকৰ কথা কৈছো ই যতীন বৰাৰ নামলৈ বদনামহে আনিছে যতীন বৰা অকল এজনৰ নামহে থাকিব পাৰে নেকি অ ৰাইট ৰাইট মিছ ইউনিভাৰ্ছৰ নামো সুস্মিতা সেন আমাৰ নামো সুস্মিতা সেন এতিয়া বুজি পালে তো এতিয়া সেই পোৱালিটোক উলিয়াই দিয়ক আজি তাক মই ৰাম পিটন দিম এই ৰব ঐ এখন তোর দেউতারে বনাই থা থানা হ্যাঁ কি কাম কর তো ওরা মুকুতা খি ফাটর ফাটর দুই চর লগাই দিছে হে মুকুতা দা দুই চর দিছে ও একেবারে গাল রঙা পড়ি গৈছে হে ও মাই গড মুকুতাক মাই বলে কি খেদি লৈ গৈছে না কি ও মই বলু এ কথাই কথা নহয় মই দৌড়ি দৌড়ি আহি তোমাক খবর তো দিছো হেৰি আপুনি দৌড়ি আহি মুক খবর দিব লাগে নে মুকুতা দাক বসাব যাব লাগে কি মানুহে আপুনি হে আরে ও হে নহয় বাটৰ কছু গাত ঘাহিলোৱা মানুহ মই নহয় নেহা স্যার মই আমাৰ পাৰ্টিৰ এক্টিভ কৰ্মী পলিটিকেল পাৰ্টিৰ মানুহ এনেকে ৰাস্তাত মানুহ মাৰিবলৈ খেদি ফুৰে কিন্তু স্যার ই আমাৰ পাৰ্টিৰ কেন্দ্ৰীয় হাৰিব বুলি কিয় কব মোৰ এই অংক আগছে তোমালোকে একোটা ইছুৱে কামত লগাব নোৱাৰিলে তোমালোক নাহাৰি কি হ'ব বাৰু শুনিলে শুনিলে স্যার ইয়াৰ কথা ইয়াক কিন্তু মই ইলেকশ্যনত হৰা জিকা আছে মানুহ বিভিন্ন মত দিব এই বুলি তহঁতে সবকে মাৰিব খেদি ফুৰিবি নেকি নহয় মানে স্যার ৰবা আলোচনা সমালোচনা হবই এইবোৰৰ মুখামুখি হোৱাৰ সাহস থাকিব লাগিব ডেমক্ৰেচি জনতাৰ মতামত শুনিবই লাগিব লাগিবতো স্যার চা এতিয়া তোৰ হাতত দুটা অপচন আছে এক তই মুকুতাটাক ক্ষমা খুজিব লাগিব দুই লকআপত সোমাব লাগিব বন্ধু কৰিবি ক সৰি মুকুট দাদা মোক ক্ষমা কৰি দিয়ক ক্ষমা কৰি দিম কিন্তু তহঁতৰ কেণ্ডিডেটৰ ৰিজাল্ট যে বেয়া হ'ব সেইটো হাতাং কিন্তু হ'লে হ'ব আৰু নেক্সট টাইম ৰাইজৰ ভালদৰে কাম কৰিম ৰাইজে ভাল পালে জিকাবই নহয় ৰাইট মেণ্টেলিটিবিলাক সদায় এনেকুৱা হ'ব লাগে যোৱা আহোঁ ছাৰ আৰু মুকুট দাদা হয় ছাৰ আপুনি এই নলগা জেংবোৰত কিয় লাগি ফুৰে হে দিন কাল ভাল নহয় সাবধানে থাকিব যিয়ে নহওক মোৰ কিন্তু অংক এৰাত নাই ৰামুকুটা অ ক'ৰ পৰা আহিলা এই পেপাৰ আনিলো পেপাৰ এই হোকাৰে পেপাৰ দিলে দেখোন অৰি শৰ্মাদা মই আকৌ গোটেইকেইখন পেপাৰ হে লওঁ হোকাৰ তাত এক্সট্ৰা পেপাৰ নাথাকে ঐ মুকুতা তাৰমানে অসমত যিমান পেপাৰ ওলাইছে চব পঢ়া ন ইণ্টাৰেষ্টিং কথাটো কি জানে মই কালি অংক কৰি যিটো ৰিজাল্ট পাইছো আজি পেপাৰবিলাক দেখি মই কনফিউজ হৈ গ'লো হয় নেকি অ আজি অংকটো অকণমান বেলেগ কিয় কৰিম এতিয়া আপুনি চাব দে অংকটো মানে ঐ মুকুতা ৰবা ৰবা মই দোকানখন বন্ধ কৰি লওঁ আহা ঐ মুকুতা সোনকালে আহা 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 অৰি দোকান বন্ধ কৰি আকৌ ভিতৰত কিয় সোমাই ল'ব লাগে অ কালি চৰকেইটা পাহৰিলা আজি যদি কোনোবা আহি আকৌ গালত সোধাই দিয়ে কি কৰিব অত্যন্ত মানুহে আপুনি আপোনাৰ লগত কথা পতাই বোল বা এনে অংক মাষ্টৰজন এইবাৰ ইলেকশ্যনৰ ৰিজাল্ট তেওঁহে উলিয়াবগৈ এখন কি লিখি আনিছে আপুনি যে কপি কৰবাত দিছিল লেটাৰখন এইখনেই কিন্তু এইটো কি লেংগুৱেজত লিখিলে বড়ো লেংগুৱেজত ছাৰ
কিহৰ কাৰণে? এ আপুনি যে অসমৰ পৰা মোক কপি কৰিব দিছিল, এ মানে কলমৰ পৰা কিবা বড়ো শব্দহে ওলাই গেল। একলব্যই গুৰু নহকে তেনেকুৱা চলাব শিকিছিল, মই গুৰু নহকে গাড়ী চলাব কিয় নোৱাৰিম? জয় বজৰং বলি। আরে ওলাব ওলাব, মই উলিয়াই দেখাই দিম। বাপেরৰ মূৰটো দেখুৱাবি। আরে আপোনাৰ মূৰটো মই কিয় দেখাব লাগে? সদুচোন আপোনাৰ ওপৰত উলমিয়াই আছে। এয়াই ব্যৱহাৰ হা তোৰ? হা, এয়াই বাপেরক ব্যৱহাৰ কৈছো? ব্যৱহাৰ ওপৰত মাথা মাৰিবলৈ মোৰ এতিয়া টাইম নাই। মোৰ এতিয়া টাইম কেৰিয়াৰ বনোৱাত। ফলাবি। আরে চাই থাকক না পিতৃ দেৱতা। ইয়ালি বদতুৱালি ইয়ালি, ইয়ে মেৰি যায়ে জিন্দগি, ইশ্ক পেহা মিটা দু লুটা দু ইয়ালি। হেই ইয়ালি মদালি, একদম ইয়ালি, ইয়ে মেৰি যায়ে জিন্দগি। পাগল হল এইটো। পাগলি মানুহটো সঁচাকৈ পাগল হ'ল দে। পাগল পাগল কিয় ছাৰ? এখন কি লিখি আনিছে? আপুনি যে কপি কৰিব দিছিল লেটাৰখন এইখানেই। কিন্তু এইটো কি লেংগুৱেজত লিখিলে? বড়ো লেংগুৱেজত ছাৰ। কিহৰ কাৰণে? এ আপুনি যে অসমীয়াৰ পৰা মোক কপি কৰিব দিছিল, এ মানে কলমৰ পৰা কিবা বড়ো শব্দহে ওলাই গেল, সেইকাৰণে কাটা কাটি নকৰিলো ছাৰ, ইয়াকে ৰাখি দিলোঁ। এখন মই কমিশনাৰ ছাৰৰ অফিচলৈ পঠিয়াম, তাতে এখন কোনোবাই পঢ়িব পাৰিবনে বুজি পাব। টেনচন নল'ব ছাৰ, মই আছোতো। আপুনি কি কৰিব? মই তাত যাই পঢ়ি দিম আৰু মিনিংটোও বুজাই দিম ছাৰ। ছাৰ এইটো চিম্পল কথা, আপুনি কিয় টেনচন লৈছে? আপুনি মোৰ চকুৰ আগৰ পৰা ভালে ভালে আঁতৰি যাওক। হয় নেকি ছাৰ? কি হয় নেকি? যাওক। অকৰে ছাৰ, এই মুখৰ পৰা মানে শান্তি নাইকিয়া হৈছে। হেৰি লিখিছে, পাহৰি থৈ আহিছে, বাদ দি। মোৰ গাড়ী মোৰ কথা, ইণ্ডিকেটৰ জ্বলে হেডলাইট জ্বলে তোৰ কি লস্কান হয়? এ বুঢ়া হৈছে যে তাকে মানি লোৱা নাই দেখা, তাতে আকৌ গাড়ী চাবি উলিয়াই আনিবলৈ পাহৰিলে। গৈছে মেমৰিডাল আপোনাৰ। তোৰ কথা, আজিলৈকে ড্ৰাইভিং শিকিব নোৱাৰিলি, ড্ৰাইভাৰটো পলাইয়ে গেল, গাড়ীটো এনে পৰি আছে, তেতিয়া লেৱা লাটা মান লাব, তেতিয়াহে গম পাবি তই। মোক ক্লাচ দিছ? ৰ দুই দিনৰ ভিতৰতে গাড়ী শিকি আছো অ বুঢ়া। লেৱা লতাও লমিব। একলব্যই গুৰু নহকে তেনেকুৱা চলাব শিকিছিল, মই গুৰু নহকে গাড়ী চলাব কিয় নোৱাৰিম? জয় বজৰং বলি। মায়া মাথু মায়া, তুমি কি হলনো? ঐ জপিয়া বন্ধ কৰ। বাধুৱাই বন্ধ কৰ বুলি কৈছো নহয়। ঐ ঐ ঐ, পুতলা গাড়ী পাইছা ইখান? হা, পুতলা গাড়ীত মানুহে ড্ৰাইভিং শিকে নেকি? ড্ৰাইভিং শিকাৰ কাৰণে মোৰ গাড়ীখনহে পাইছা তই? ড্ৰাইভিং বেয়া গাড়ী যে শিকে? আৰে এইখন গাড়ী বেয়া কৈছা তই? এ সিমান ভালো নহয় দিয়ক। এই লৈ দেখাওচোন হিম্মত আছে যদি। আৰে ভগৱানে কৰিলে ফৰচুনাৰ গাড়ী কিনি দেখাম হে। ফৰচুনাৰ কিনব? ঠেলা এখনে লৈ দেখাওচোন মই। আৰে চেলেঞ্জ কৰিছে তো মোৰ লগত? অ চেলেঞ্জ কৰ। ফৰচুনাৰ গাড়ী কিনি আনি মই ইয়াত খাৰা কৰি আছো মই। মাথা পাগলা, মাথা ফালাই দিম তোৰ কেতিয়াবা মই। আপুনি উঠি অহা প্ৰতিভা দুটা কুকুৰ বুলি কৈছে? ঐ দুটা প্ৰতিভা আৰু তোক ব্ৰহ্মপুত্ৰত দলিয়াই পেলাই দিম মই। লাইফৰ ভাবুকি দিছে আপুনি, মই আইনৰ সহায় ল'ম। ফোনটো অকণ দিয়ক তো। কিয়া? মই নাম্বাৰ এটা মাৰি চাওঁ। কাৰ নাম্বাৰ? মানে মই চি আই ডি এটা কৰিব লাগে চা। নোৱাৰ, এই নাম্বাৰটো মাৰকচোন। কাৰ নাম্বাৰ? এই নাম্বাৰটো যে দেখিছে। আপুনি গাড়ী ভালকৈ জানে নহয়, মোক শিকাই দিব। ময়ো তাকে ভাবিছোঁ।
দুদিনমান লিভ লৈ তোমাক গাড়ীখনকে শিকাই দিম। মায়াবিনী মায়াবিনী ৰাতিৰ বুকু ৰাতিৰ বুকু বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে ভি ৱাজ ৱাও ফৰ উইমেন অফ উইজডম।